তাইক মই বিয়াৰ কথা কবলৈহে পালো, তাই একেবাৰে উচাত মাৰি গুচি গ'ল যেন মই তাইৰ গাত জুইহে দিছো। তুমি মাকক বুজাবা, ৰুৱাটো যথেষ্ট ভাল। তাৰ আগৰজনী ৱাইফে কিয় এৰি থৈ গৈছিল? বিয়া নোহোৱাৰ কাৰণ কি? কাৰ মূৰটো চুবাবলৈ আছ তই? মই কাৰ কি অসুবিধা কৰিছো? মোৰ সংসাৰত জুই দিবৰ কাৰণে তই বিয়া নোহোৱাকৈ আছ। তোমাৰ সৈতে মোৰ কেইটামান ইম্পৰ্টেণ্ট কথা আছিল। মোৰ সৈতে মানে প্ৰীতিয়ে চাগে কিবা, সেইবোৰ পিছত পাতিম। যদি সম্ভৱ হয় গান্ধী মণ্ডপলৈ আহা, মই ইয়াতে আছো। এতিয়াই? হয় এতিয়াই। প্ৰকাশে মোক আজিকালি গুৰুত্ব নিদিয়া হ'ল, ফোনৰ বৰতে কাজিয়া কৰি থাকে। এইবোৰৰ একমাত্ৰ কাৰণ হ'ল তাই। তাৰমানে তই তাৰমানে ক'ব খুজিছ তাইৰ প্ৰকাশৰ লগত কিবা সম্পৰ্ক আছে? তোমাক মই ঘিণ কৰোঁ, তোমাৰ প্ৰতি মোৰ কোনো ধৰণৰ ভাল ভাৱ নাই। গতিকে তোমাৰ আৰু প্ৰীতিৰ মাজত মোক লৈ যাতে কোনো ধৰণৰ সমস্যা নহয়, আৰু যিয়েই নহওক মোক সহায় কৰিবলৈ তুমি যাতে মন নকৰা। কিন্তু এক মিনিট। হয় বাইদেউ, আপোনাকে মাতিছোঁ। কওক, ক'ত গৈছিল আপুনি? এটা বিশেষ কাম আছিল। আপোনাৰ সেই বিশেষ কামটো কি মই জানিব পাৰিমনে? এতিয়া কি মই সকলো কথা ক'ব লাগিব নেকি? মানে মই ক'লৈ যাওঁ, কিয় যাওঁ? আপোনাৰ স্বাধীনতাত যদি মই হস্তক্ষেপ কৰা হৈছে দেন ছৰী, কিন্তু আপোনাৰ আৰু আমাৰ ফেমিলিৰ ভালৰ বাবে আমি কিছুমান কথা জনাটো দৰকাৰ। মই ঘৰখনৰ বা আন কাৰোৰে কেতিয়া অপকাৰ কৰাৰ কথা চিন্তাই কৰিব নোৱাৰো। সেইটো খুব ভাল অভ্যাস, কিন্তু আপুনি ভাল বুলি ভাবি থকা কিছুমান কামে আনৰ অপকাৰ কৰিব পাৰে। মই কাৰ কি অপকাৰ কৰিলো? আপুনি কৰোঁ বুলি হয়তো কৰা নাই। আজি প্ৰীতি আহিছিল, আপুনিতো লগ পাইছেই, তাইতো আপুনি তাইৰ অপকাৰ কৰা বুলিয়ে ভাবিছে নেকি? তাই ভুল বুজিছে, মই তাইৰ বায়েক। তাকেইতো আমিও ভাবোঁ, আপুনি বায়েক হৈ তাইৰ ইমান ডাঙৰ অপকাৰ কেনেকৈ কৰিব পাৰে? আপুনিতো তেনেকুৱা কাম নকৰে। তাৰমানে আপুনি মোক সন্দেহ কৰিছে, শাসন কৰিছে? নহয়, এয়া মোৰ আপোনাৰ ওপৰত থকা বিশ্বাস। আপুনি তেনেকুৱা কেতিয়াও নকৰে। যাওক, মায়ে আপোনাৰ বাবে বাট চাই আছে। কলৈ গৈছিলি তই? কাম অলপ আছিল, কিয় সুধিলা? দুদিন পাছত তোক চাবলৈ ল'ৰা আহিব, আমি তোৰ বিয়া প্ৰায় ঠিক কৰি পেলাইছোঁ, গতিকে এনেকৈ য'তে ত'তে ঘূৰি নুফুৰিবি এতিয়া। প্ৰীতিয়ে তোমাক কি কৈছে? সেইবোৰ কথা জনাৰ তোৰ কোনো প্ৰয়োজন নাই। তাই মোৰ বিষয়ে বহুত ভুল ধাৰণা লৈছে। মই কোনো কৈফিয়ত বিচৰা নাই। মোৰ তোমাক বহুত কথা ক'বলৈ আছে। মই এতিয়া কোনো কথাই শুনিব নোখোজো। আৰু শুন, দুদিন পাছত তোক চাবলৈ ল'ৰা আহিব, ল'ৰাজন যথেষ্ট ভাল। আশা কৰোঁ এইকেইদিনত তই নিজকে প্ৰস্তুত কৰিবি আৰু বিয়াত মত দিবি। আৰু এটা কথা, এতিয়া আৰু তই পাৰ্লাৰলৈ যোৱাৰ কোনো প্ৰয়োজন নাই। তাৰমানে মই সকলোৰে বুজা? তই যি বুজিব। আৰু এটা কথা, মোৰ কথা চিন্তা কৰি তই বিয়া নোহোৱাৰ কোনো কাৰণ নাই। সদ্যহতে মোৰ চিন্তাটোৱে বাদ দে। অৱশেষত মায়েও তেনেকৈ ক'লে, মোৰ ওপৰত কাৰো অকণো বিশ্বাসেই নাই। মোৰ বিয়াৰ কাৰণে সেইবাবে ইমান হুলস্থুল কৰি আছে। কিন্তু মোৰ দুখ কি? মই জানো কেতিয়াবা প্ৰকাশৰ প্ৰতি তেনে ভাৱ মনত ৰাখিছোঁ। অৱশেষত মায়েও বিশ্বাস কৰিলে। আৰু মোক বিয়া পাতিব খোজা এই ল'ৰাটো কোন? সিয়ে বা মোক কিয় পচন্দ কৰিছে? ল'ৰাজন পাপাৰ পুৰণা চিনাকি, যথেষ্ট ভাল ল'ৰা বুলিও কৈছে, আৰু পাপাইনো কিয় তেওঁৰ বাবে এজন বেয়া ল'ৰা ঠিক কৰিব? মানে মই তোমাক ক'ব খুজিছিলোঁ,
তাইতো যথেষ্ট স্পষ্টবাদী। সেইটো হয়তো হয়, কিন্তু আপোনালোকেও তেওঁক প্ৰয়োজনতকৈ বেছি বিশ্বাস কৰে। আচলতে অবিশ্বাস কৰিবলগীয়া তাই তেনেকুৱা কামো ইমান দিনে কৰা নাছিল, কিন্তু এতিয়াতো গম পালে কেনেকৈ তেওঁ নিজৰ ঘৰতে এটা অপকৰ্ম আৰম্ভ কৰিলে। ৰ'বাচোন, তুমি কথাবোৰ কৈছা আৰু মই শুনিছোঁ, মানে আপুনি বিশ্বাস কৰিবলৈ পৰা নাই? নহয়, ঠিক অবিশ্বাস কৰিছোঁ বুলিও মই ক'ব খোজা নাই, কিন্তু তাই যে এনেকুৱা এটা কাম কৰিব মই সপোনতো ভবা নাছিলোঁ। কিন্তু এতিয়া আপুনি নভবাটোৱেইতো হ'ল, আপুনি বিশ্বাস কৰিবলৈ টান পাব পাৰে, গতিকে মা আমি এনেকুৱা এটা সুবিধা এৰি দিয়াটো উচিত নহয়। কিন্তু ল'ৰাজন? ল'ৰাজন বৰ বেছি ডাঙৰ নহয়, মাত্ৰ তেওঁ ডিভৰ্চি। ডিভৰ্চি? অঁ, আগৰজনীৰ চৰিত্ৰ অলপ বেয়া আছিল, কিন্তু মই আপোনাক কৈছোৱেই নহয় ল'ৰাজন যথেষ্ট ভাল, তেওঁক এগৰাকী ভাল ছোৱালীৰ প্ৰয়োজন। নহয় ৰ'বাচোন ৰশ্মি, অকণমান কথাবোৰ ভালদৰে চিন্তা কৰিব লাগিব। মই আপোনাক এটা ভিডিঅ' দেখুৱাম। ভিডিঅ'? অঁ, মোৰ মোবাইলত আছে, দাদাৰ ফ্ৰেণ্ড এজনে চেণ্ড কৰিছে, চাওক। বাইদেউ বাৰু গ'ল কলৈ? মই বুজিছোঁ, আপুনি বৰ লোনলি ফিল কৰিছে, বাট আপুনি আমাক যি বুলিয়ে নাভাবে কিয়, আমি আৰু আপোনাক বেলেগকৈ, আই মিন আনৰ বুলি ভবা নাই। না, মই কেতিয়াবা আধুলিক পৰ বুলি ভাবিছিলোঁ, না শিকি, মানে প্ৰীতিক। জানো, সকলোকেতো সাপোন বুলি ভাবিবলৈ মন যায়। আপুনি ভাবিব পাৰে যে প্ৰকৃততে মই আপোনাক বহুত বেয়া পাওঁ, বাট দেটছ ৰং। অঁ, হ'ব পাৰে যে আপুনি বয়সত মোতকৈ ডাঙৰ, বাট মই আপোনাৰ লগত কথাবিলাক ফ্ৰেণ্ডলিয়ে পাতিব বিচাৰোঁ। মই কেতিয়াও কাৰোৰে কথা বেয়াকৈ ভাবিব পৰা নাই। চাওক, প্ৰীতি আৰু প্ৰকাশৰ প্ৰেম আছিল, বিয়া হ'ল। মই সিহঁতৰ মাজত সোমাব বিচৰা নাই, আৰু মই ইমান নিজ মনৰ মানুহ নহয়। তাকেইতো, আপুনি আপোনাৰ নিজৰ ভণ্টিৰ জীৱনটো ধ্বংস হোৱাটো কিয় বিচাৰিব? কিন্তু মাৰ মনত এই পোকটো কোনে সোমোৱাইছে সেইটো ভালকৈ জানো। মেইন কথা হ'ল প্ৰীতি শান্তিত থাকিব পাব লাগে, তাইৰ কাৰণে মই ঠিক কৰা নাই। অঁতো, আপুনিতো তাইৰ কাৰণে সকলোখিনি ত্যাগ কৰি দিছিলে, মানে একচুৱেলি প্ৰীতিৰ মনত সন্দেহটো থাকি গ'ল, কিন্তু আপুনি চাব আপোনাৰ বিয়াখন ঠিক হৈ যোৱাৰ পাছত সকলোবোৰ চিজিল হৈ যাব। অন্তত সকলোৰে সুখৰ কথা চিন্তা কৰি আপুনি যে এটা সুস্থ সিদ্ধান্ত লৈ বিয়াত বহিব মই খাটাং। মোক এটা কথা কওকচোন, মোৰ বিয়াখনত আপোনালোকে এইকাৰণে ইমান গুৰুত্ব দিছেনে যে প্ৰীতিৰ মনৰ সন্দেহ আঁতৰক? নো, একমাত্ৰ সেইটোৱে কাৰণ নহয়, আপোনাৰ ভৱিষ্যতৰ কথা চিন্তা কৰাটো আমাৰ দায়িত্ব, আৰু আমি আপোনাৰ এটা বেটাৰ ফিউচাৰ ডেফিনেটলি বিচাৰিছোঁ। দুদিনৰ পিছত সেই ল'ৰাজনে চাবলৈ আহিব? চাবলৈ আহিবলৈ আৰু কি, আপোনাৰ লগত চা চিনাকি হৈ কথাটো ফাইনেলি ফিক্স কৰিব, আৰু এনেও তেওঁ পাপাৰ একেবাৰে খাচ মানুহ, গতিকে অপচন্দ কৰাটো কোনো কথাই নাই, আপুনিও দেখিব। যদি মই অপচন্দ কৰোঁ তেতিয়া সকলোৰে কাৰণে লগে লগে মই গলগ্ৰহ হৈ যাম, নহয় জানো? আপুনি কথাটো নেগেটিভলি কিয় লৈছে? নে আপুনি এনিৱেজ, প্ৰকাশৰ লগত যদি ৰিলেশ্যন ৰাখিবলৈ মন নাই তেনেহ'লে তাক লগ নকৰাকৈ থাকিলে নহয়নে? কি? মই আপোনাৰ সকলো খবৰ ৰাখোঁ বুলি ক'ব খোজা নাই, কিন্তু আপোনাৰ সকলো খবৰ ৰখাটো মই মোৰ দায়িত্ব বুলি ভাবোঁ। এতিয়া আজি যে আপুনি প্ৰকাশক লগ কৰিবলৈ গৈছে মই জানো। আপুনি কি ক'ব খুজিছে? মানে আপুনি প্ৰকাশক লগ কৰিবলৈ গ'ল বুলিয়েই আপুনি যে বেয়া মতলবত গৈছে সেইটো
মই কেতিয়াও ভাবা নাই, কিন্তু প্ৰীতিয়ে ভাবিব পাৰে। ইভেন আপুনি প্ৰকাশৰ লগত নিবিড়ভাৱে কথা পাতি থকাৰ ভিডিঅ' মোৰ লগত আছে। তথাপি মই আপোনাৰ কথা একো বেয়াকৈ ভাবিব বিচৰা নাই। বুজিছোঁ, মোৰ পাছত চোৰাংচোৱা লগোৱা হৈছে। আৰু এতিয়া মই কিয় গৈছিলোঁ, কি কি কথা পাতিছিলোঁ নিশ্চয় কোৱাৰ প্ৰয়োজন নাই। কৈছোঁ, মই আপোনাৰ কথা একো বেয়াকৈ নাভাবোঁ। হ'ব, মোৰ আৰু একো বুজিবলৈ বাকী নাই। শুনাচোন, আমি সকলোৱে ৰেখাবাৰ বিয়াৰ কথা পাতিছোঁ, তুমি কি কোৱা? বিয়া কিয় হ'ব নালাগে নেকি? নাই, কিয় নালাগে, বিয়াৰ কথা ওলাইছে যেতিয়া ভালে হৈছে। অঁ, যিকোনো প্ৰকাৰে ৰেখাবাৰ বিয়া হোৱাটো উচিত। তই এই কামটো কিয় কৰিলি? কোনটো? তই মোক সুধিছ? সঁচা কথা ক। চোৱা, কোম্পানীটো তোমালোকৰ, গতিকে তোমালোকৰ কথা, মইনো এইবিলাক কৰিবলৈ কোন? আচলতে দাদাৰ কাম কাজবোৰ দেখি দেউতাই হয়তো দাদাক বিশ্বাস কৰিব পৰা নাই। পাপাই তোমাক বেছি বিশ্বাস কৰে কাৰণে তোমাক ইমান এৰি দিছে। কিয়, তুমি বেয়া পাইছা নেকি? ঠিক আছে, তেনেহ'লে দায়িত্ববোৰ নলওঁ। আবেলি ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে সেভলন এন্টিসেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আৰু গডৰেজ এক্সপার্ট অরিজিনাল। মই প্ৰকৃততে এইখন ঘৰত থকাটো বেলেগে বিচাৰক বা নিবিচাৰক, তুমি আচলতে বিচাৰা নে নিবিচাৰা? তোমাক তোমাৰ ইয়াৰ পৰা কেতিয়াও গুচি যোৱা বুলি কোৱা নাই, কিন্তু তোমাৰ মোৰ গাত হাত তুলিবলৈ অকণো কুণ্ঠাবোধ নহ'ল। চৰি, তেনেকুৱা এটা কাম কৰি মই নিজে অশান্তিত আছোঁ। আৰু সেই কামটোকে কৰি তুমি তোমাৰ পৰুষত্ব দেখুৱালা। মই কিছুমান কথা কেতিয়াও শুনিব নোখোজো। মই ক'ব লগা হ'ল কিয়? পৰিস্থিতি যিয়েই নহওক কিয়, সকলো কথাৰে এটা লিমিট থকা উচিত। লাগিলে মই আনলিমিটেড টেনশ্যন ফ্ৰীতে লৈ থাকিবলগীয়া হয়। আচ্ছা, আমি যিকোনো কথা পাতিলে তৰ্কৰ ফালে লৈ যাওঁ নেকি? তাৰ কাৰণো নিশ্চয় তুমি মোকেই দিবা। নাজানো, একো নাজানো। মোক কৰা টৰ্চাৰবোৰ দেখি তোমাৰ অকণো বেয়া নালাগে। মই কিন্তু কিবা এটা ক'লেই তুমি বেয়া পোৱা, তাৰ কাৰণটো হ'ল তোমাৰ মোৰ প্ৰতি অকণো আগ্ৰহ নাইকিয়া হ'ল। তুমি আজিকালি মোক সহ্যই কৰিব নোৱাৰা হৈছা। তোমাক মই একো অন্যায় কৰিব নোখোজো। আচ্ছা শুনাচোন, আমি সকলোৱে ৰেখাবাৰ বিয়াৰ কথা পাতিছোঁ, তুমি কি কোৱা? বিয়া কিয় হ'ব নালাগে নেকি? নাই, কিয় নালাগে, বিয়াৰ কথা ওলাইছে যেতিয়া ভালে হৈছে। অঁ, যিকোনো প্ৰকাৰে ৰেখাবাৰ বিয়া হোৱাটো উচিত। তোমাৰ ইমান দেৰি হ'ল যে আহোঁতে? একচুৱেলি অফিচৰ গোটেই দায়িত্ববিলাক মোৰ পাতি ল'ব লগা হৈছে, গতিকে প্ৰয়োজনতকৈ অলপ বেছি বিজি হৈ গৈছোঁ। তোমাৰ কিছুমান কামতো ময়ো হেল্প কৰিব পাৰোঁ। অঁ পাৰা, কিন্তু তোমাৰ দেউতাই জানো দিব? দাদাক কিবা কামত ইনভল্ভ নকৰা কিয়? পাৰি। চোৱা, কোম্পানীটো তোমালোকৰ, গতিকে তোমালোকৰ কথা, মইনো এইবিলাক কৰিবলৈ কোন? আচলতে দাদাৰ কাম কাজবোৰ দেখি দেউতাই হয়তো দাদাক বিশ্বাস কৰিব পৰা নাই। পাপাই তোমাক বেছি বিশ্বাস কৰে কাৰণে তোমাক ইমান এৰি দিছে। কিয়,
তুমি বেয়া পাইছা নেকি? ঠিক আছে, তেনেহ'লে দায়িত্ববোৰ নলওঁ। মই কি বেয়া পাম, মাত্ৰ দাদা চাগে অলপ জেলাছ হৈছে। জানো, কিন্তু চোৱা, কোম্পানীটোৰ লষ্ট হোৱা কথাটো মই কেতিয়াও ভাবিব নোৱাৰোঁ, আৰু তেনেকৈ ভাবিলে পাপাই কেতিয়াও মোক ভাল নাপায়। হ'ব হ'ব, তোমালোকে যি ভাল দেখা তাকেই কৰিবা। মই তোমাক কিবা এটা বেলেগ কথাহে ক'ব খুজিছিলোঁ। কি কথা? তোমাৰ বায়েৰাৰ এটা ভিডিঅ' ফুটেজ আছে। ভিডিঅ'? তুমি ফাৰ্ষ্টতে ফ্ৰেছ হৈ লোৱা, তাৰপাছত দেখুৱাম। আচ্ছা, টাৱেলখন ক'ত? বাথৰুমতে আছে। তই এই কামটো কিয় কৰিলি? কোনটো? তই মোক সুধিছ? সঁচা কথা ক, তই আজি প্ৰকাশক লগ কৰিবলৈ গৈছিলি নে নাই? তই মোক খেৰ নক কিয় একো? গৈছিলো। তেল এতিয়ালৈকে কমা নাই ন? এই ৰবাচোন, এতিয়া হুলস্থুল কৰি নিজৰ সন্মানখিনি নষ্ট কৰাৰ কোনো দৰকাৰ নাই। মই বুজাইছো, দৰকাৰ হলে তুমি কাইলৈ কথা পাতিবা। আৰু এই প্ৰকাশে নিজকে কি বুলি ভাবে, কি বুলি ভাবে সি নিজক? তেল এতিয়ালৈকে কমা নাই ন? এই ৰবাচোন, এতিয়া হুলস্থুল কৰি নিজৰ সন্মানখিনি নষ্ট কৰাৰ কোনো দৰকাৰ নাই। মই বুজাইছো, দৰকাৰ হলে তুমি কাইলৈ কথা পাতিবা। আৰু এই প্ৰকাশে নিজকে কি বুলি ভাবে, কি বুলি ভাবে সি নিজক? বেচেৰাটোকতো ব্লেকমেইলো কৰিব পাৰে। এতিয়া হুলস্থুল কৰি মাক অফেণ্ডেড কৰিলে কথাটো বেয়া হ'ব। তাতকৈ অতি সোনকালে দৰকাৰ হলে মাত্ৰ দুদিনমানৰ ভিতৰতে তাই কোৰ্ট মেৰিজ কৰি এইখন ঘৰৰ পৰা খেদোৱাৰ ব্যৱস্থা কৰা। আৰু এইখন ঘৰত মোৰ একো এটা খোৱাৰ ইচ্ছা নাই। মই যাওঁ, মোৰ ভৱিষ্যতটো মই ৰিস্ক ল'ব খোজা নাই। কেছটো যদি তহঁতি উঠাই নল, ভুগিবলৈ সাজু হৈ থাক। জীৱনৰ সকলো সিদ্ধান্ত তহঁতক ল'বলৈ দিব নোৱাৰো নহয়। তই নিজেই সিদ্ধান্ত লৈ যিবোৰ কৰি আছ সকলোৱে দেখিছে। তহঁতে যিবোৰ দেখিছ বা শুনিছ সেইবোৰতো সঁচা নহ'ব পাৰে।
আৰু কি দেখিবলৈ বা শুনিবলৈ বাকী আছে তো আমাক শিকাবলৈ আহিছ। আপুনি কাম কৰক, সত্যব্ৰত বৰুৱাৰ পৰিয়ালক কেনেকৈ মেনেজ কৰিব লাগে সেইটো মই জানো। দৰকাৰ হ'লে আপোনাৰ মোৰ বিৰুদ্ধে কোনো অভিযোগ নাই বুলি কোৰ্টত কৈ দিব। আজিৰ পৰা এইখন ঘৰৰ পৰা তাইক ওলাই যাবলৈ দিয়া নহ'ব, মই মতালিয়ে চলিলে নহ'ব। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, চকী অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল।